কবিতাৰ শিৰোনাম সাগৰ দেখিছা। কবি দেৱকান্ত বৰুৱা। সাগৰ দেখিছা? দেখা নাই কেতিয়াও, ময়ো দেখা নাই, শুনিছো তথাপি। নীলিম সলিল ৰাখি বাদাহীন উৰ্মিমালা আছে দূৰ দিগন্ত বিয়পি। মৰি অন্তৰখনি সাগৰৰ দৰে নীলা বেদনাৰে দেখা নাই তুমি? উঠিছে মৰিছে য'ত বাসনাৰ লক্ষ্য ঢৌ, তোমাৰে স্মৃতি সীমা চুমি। শুনা নাই মোৰ সাগৰত তুমি, শুনা নাই ধুমুহাৰ উতলা সংগীত, বুজা নাই অনুভৱ কৰা নাই ফুলনিত বসন্তৰ কোমল ইংগিত। দেখিছা তো ৰামধেনু বাৰিষাৰ আকাশত ডাৱৰৰ পোহৰৰ মহন গৌৰৱ, প্ৰেমৰ পোহৰ দীপ্ত মোৰ হিয়া আকাশত দেখিছানে ৰঙৰ উৎসৱ। মাজনিশা সাৰ পাই শুনিছানে কেতিয়াবা কেতেকীৰ হিয়া ভগা মাত? ভাবিছানে এতিবাৰ পক্ষীৰ ডিঙিত কান্দে মানুহৰ বুকুৰ সম্মান? মই জানো তুমি কিটো জানো, হেৰা মোৰ হিয়াহীনা প্ৰিয়া। তুমি জানা মাথো তুমি তুমি মই মই, তুমিতো নাজানা হাই কিয় বাৰু, কিয় আমি গাঁঠো জয় পৰা মালতীৰে জয়ৰ গৌৰৱ মালা। মিলনৰ কাৰেং সোণালী সাজু কিয় পৃথিৱীৰ দুখৰ বোকাৰে আমি। হৃদয়ৰ ৰঙা তেজ ঢালি প্ৰতিমাৰ পখালো চৰণ কিয় তুমি নুবুজিবা সখী। কিনো বেদনাত হস্তিত প্ৰতিষ্ঠা কৰা দেৱীক বিষৰ জোৱান বিজয়াৰ বিফল সন্ধ্যাত। সন্ধিয়া আহিছে না থক হেৰা, নেলাগে জ্বলাব চাকি। দুটি নয়নৰ সহজ প্ৰভাৰে আজি নাখিবা তিমিৰ তুমি অন্ধকাৰ মোৰ জগতৰ। ধন্যবাদ।